হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই ইউটিউব চেনেল হীৰেণ গগৈ ব্লগছ এণ্ড ট্ৰেভেল। আজি ঘৰত বস্তু নাই খাবলৈ, আলু দালি তেল কিবা কিবি নাই, এইবিলাকে প্ৰথমতে মাৰি লৈছোঁ এই মাস্কখন, আৰু তাৰপাছত এই লৈছোঁ মোনা, বজাৰ কৰিম আৰু বজাৰ কৰোঁ, আৰু লগতে আপোনালোকক বাহিৰৰ পৰিৱেশটো কেনেকুৱা হৈছে অকণমান দেখুৱাম বুলি ভাবিছোঁ, যদি পাৰোঁ। তাৰপাছতকে গ্ৰচাৰী যাব লাগিবই, আলু তেল দাইল আনিব লাগিবই, গতিকে যাবই লাগিব, গতিকে ওলাইছোঁ, আপোনালোকে লগত থাকিব আৰু আহকচোন আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এয়া বাইকত মোনাটো লগাই ল'লোঁ, আৰু এতিয়া এইফালে উলিয়াব লাগিব, মই ইয়াতে ভৰাই থওঁ বাইকখন, আৰু এটা মোনা দিছে, চব্জিও আনিব লাগিব, আৰু এয়া বাইক লৈ যাবলৈ ওলাইছোঁ, হেলমেটো পিন্ধি লৈছোঁ। আজি আমাৰ থোৰামুখ অঞ্চলৰ ঠাইত টুকুৰা অলপ দেখুৱাম, দোকান আছে, ক'ত কেনে কি আছে অকণমান দেখুৱাবলৈ চেষ্টা কৰিম। আৰু অৱশেষত আহি পালোহি চব্জি দোকান, আজি দুটামান লৈছোঁ। আৰু কিমান দাম ভেন্দি? এই ৰাস্তাৰ কাষতে আছে, বেবেজীয়া কাঠকটীয়া, কাঠকটীয়া নে বেবেজীয়া, কাঠকটীয়া নে কাঠকটীয়া, ৰাস্তাৰ কাষতে আছে এই আছে, চাওক আপোনালোককো লাগিলে কিবা কিবি আহিব। এইফালে বেঙেনা আছে, সেইফালে ৰঙালাও আছে, কবি আছে, বিলাহী আছে, আহিব আৰু, খালি কেনেকৈ পুলিচৰ মাৰ খালে নাজানো, কিন্তু সেইটো আপোনালোকৰ নিজৰ ৰিক্স, সেইটো নিজৰ ৰিক্স, কিন্তু আহিব, মই পটাপট লওঁ আৰু যাওঁ। কি কল এইবিলাক? দিলবাহাৰ, দিলবাহাৰ কল বোলে। দামটো কেনেকৈ দিছা এইটো? এক পিছত 4 টকা। মোৰ কাৰণে অলপ কমাই ল'ব পাৰিবা আৰু ন? চাব লাগিব। আৰু ভাইটিক বহুত দিনৰ মূৰত পালোঁ, বহুত দিনৰ মূৰত লগ পাইছে, একদম দাড়ি চাড়ি দীঘল হৈ গ'ল। ক'লে যাবি এতিয়া? ট্ৰান্সপৰ্ট যাবি। এতিয়া কি কৰি আছ? গাড়ী বন্ধটো গাড়ী চলাই আছ? আমাৰ চলাই, ইমানটো বহুত ডাঙৰ হ'লি দেই, হগতে আগতে ইমানটোতহে পোৱা, সেইটো দেখিছে নাই, আগতে একদম সৰুতে পোৱা, আঁঠুমানত আছিলে মোৰ, কঁকালমানত, এতিয়া এইটো বহুত ডাঙৰ হৈ গ'ল। ভিটামিন খাই কি কি ভিটামিন খাই যাব? এয়া আৰু এইবোৰ আপোনাৰ লোকেল শাক পাচলি, লোকেল শাক পাচলি খাই হৈছে বোলে ছাৰ, এই শইকীয়া দোকানৰ শাক পাচলি খাই পেলাই নি হৈছে বোলে, হয়নে বাৰু কথাটো? আপোনাৰ ভাল আৰু ন? ভালে ভালে, ঠিক আছে। মোনাত কলখিনি ভৰাবলৈ দিগদাৰ হৈছে, আৰু এই কল ভাঙি দিবলৈ ক'লোঁ, আৰু ইয়াতে ল'লোঁ ৰঙালাও এটা ল'লোঁ, কোমোৰা এটা ল'লোঁ। চিনি পাইছে চাগে ৰাইজ কোন হয়, ক কিবা এটা, আমাৰ দৰ্শকসকলক ক কিবা এটা, কোনোবা এইটো চবেই চিনি পায় না? মাস্ক নাই এতিয়া, একো নাই একো নাই, আমি অকলে আছোঁ না, একো নাই, মাস্ক নাই পিন্ধাৰ কাৰণে বোলে একো নকৰে বোলে। এয়া কিবা কিবি আছিলে চব্জি, মই অলপ চলপ ল'লোঁ বাৰু কিবা কিবি। এই আহি গ'লোঁ ভাইটিৰ দোকান, কিবা কিবি লাগে গম পাইছে, খবৰ খাতি ভালে আছা? বহুত দিনৰ মূৰত এটা ব্লগ আকৌ দেখাই দিওঁ বোলো, পবিত্ৰক কেইটকা হ'ল দাম মচুৰ দালি? মচুৰ দালি 100 টকা হৈ গ'ল বোলে ৰাইজ, ইয়াত দিছে মচুৰ দালি, তাৰপাছত ৰহৰ দালি 1 কেজি দি দিয়া। এইফালে আলু আনি পেলাই থৈছে, আলু পিঁয়াজ, আলু দাম কিমান চলিছে এতিয়া? আপোনালোকৰ দৰকাৰ হ'লে আহিব, কেইটা 5টা বজালৈকে খোলা থাকিব হয়নে দোকান? 5টালৈকে দোকান খোলা থাকিব, বিশেষ অসুবিধা নাপায়, খালি ডিষ্টেঞ্চটো মেইনটেইন কৰিব। আৰু এইফালে আহিছে আমাৰ পাপলু, দোকানলৈ আহিছে, আহা মই অকণমান চাই দি দিছোঁ বাৰু, ভালে আছা ন? আমাৰ বাইদেউক পটককৈ দোকানতে লগ পালোঁ, আমাৰ দৰ্শকসকলে কিবা এটা ক'ব বুলি আশা ৰাখিলোঁ, ৰাইজৰ উন্নতি হ'ব। আৰু দৰ্শকসকলে কি ক'ব?
গতিকে দৰ্শকসকল চাওক আৰু আপোনালোকে কিমান কষ্ট, লকডাউন খুলিব লাগে নে নেলাগে, নে কেনেকৈ খাইছোঁ, কেনেকৈ কি কৰিছোঁ। আমাৰ নিচিনা মানে নিম্ন শ্ৰেণী মানুহৰ কাৰণে হাহাকাৰ হৈছে। আমি চৰকাৰৰ পৰাও সুবিধা নাপাওঁ, ৰাইজৰ পৰাও সুবিধা নাপাওঁ, পঢ়ি খাবলৈও নিদিয়া হ'ল। এতিয়া হয় বাৰু কথাটো, হোটেলটো চাগে বন্ধই আছে বাইদেউ, হোটেল বন্ধ আছে, খোৱা বিয়াটো বন্ধ হোৱা নাই, খোৱা বোৱাটো বন্ধ নহয়, পেটটো বন্ধ নাথাকে, পেটটোতো বন্ধ নাথাকে ভাই, কৰিব খাবই লাগিব। সেই খাবলৈকে এতিয়া বহুদিনীয়া হাঁচতীয়া 500 টকাৰ বৰতীয়া কিনিছে। ঠিক আছে বাৰু, ধন্যবাদ বাইদেউ। আমাৰ চেনেলত আপোনাক অকণমান উঠাই দিছো, ভালে আছে ন? ভালে আছে, ধুনীয়া হৈছে আকৌ, বহুত দিন আগৰ ৰাইজেও চাব। কি লবা, কি লবা, বেচন লবা আৰু, ঠিক আছে লোৱা। এইফালে ৰাস্তাত দেখিলো মাটি কঁঠাল এক গাড়ী ককাই আনিছে, কেইটকা যোৰা? 50 টকা মাত্ৰ, কম বেছি আৰু বাইদেউ ল'ম বুলি কৈছে মাটি কঁঠাল, আমিও দুটামান লৈ লওঁ ঘৰত খাবলৈ। পকা লগাব নে বোকা লগাব, কোনটো খাবলৈ ভাল বাইদেউ? বেছি পকাটো, দুটা দুটা দেচোন ভাল চাই খাবলৈ। দুটা দে আৰু এটা দে, অঁ তেতিয়াটো ক'ত লাগিব, দিয়া আকৌ দুডাল পকা কেঁচা ল, 5টা লৈ ল'লে বোলে বাইদেউ। এই আনাৰস দুটা লৈ ল'লোঁ, আনাৰসকেইটা খাবলৈ যদি বেয়া হয় কিন্তু দাদা ক'ব আকৌ, চেনেলতে দিয়া আছে পুৰা, খাবলৈ ভাল হ'ব, মিঠা আছে, গেৰাণ্টি আছে, ক'ৰ হয়? দেওঠৰৰ ন? ঠিক আছে, ধন্যবাদ। দেখিছে না মোনা চোনা একদম ঢেৰ হৈ গ'ল, বস্তু দেখিছে না মোনা ঢেৰ হৈ গ'ল, এইফালে এটা মোনা আৰু এতিয়া যাম আৰু। এই কেমেৰাটো অকণমান ধৰি দিলে আমাৰ থোৰামুখ তিনিআলিৰ অকণমান দৃশ্যপট খালী খালী আছে চব। এয়া চাওক, খুৰাজান বাগানত যথেষ্ট প্ৰচাৰ দেখা গৈছে কোভিড-19ৰ, মাস্ক পিন্ধক আৰু নিজে সুৰক্ষিত থাকক আৰু আনকো সুৰক্ষিত ৰাখক, গতিকে সুন্দৰ পদক্ষেপ লৈছে। আৰু এইফালে বহি আছে আমাৰ কাচি ভাইটি আছে বহি, অহা যোৱা কৰিবৰ বাবে এইখন গেট আছে, গেটখন কিন্তু বন্ধ ৰাখে, বৰ দুখৰ কথা, কিন্তু ৰাস্তাটো বন্ধ থাকিব নালাগে হিচাপত। ইফালৰ পৰাও গাড়ী এখন আহিছে, গতিকে মই যাওঁ। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে নিশ্চয় লাইক কৰিব আৰু লগতে আপোনালোকৰ মতামত আগবঢ়াব, আৰু যিসকল নতুন দৰ্শক বা যিসকল নতুনকৈ মোৰ চেনেলটো চাই আছে সেইসকলে চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ, জয় আই অসম।